স্বরচিত কবিতাৰ শিৰোনাম মাতৃভূমি। মোৰ তেজৰ প্ৰতিটো কোহত সঞ্চাৰ হয় মাতৃভূমিৰ একাজলি প্ৰেম। মোৰ সপোনে দেশৰ বুকুত ৰচে ৰঙীন ভৱিষ্যত। নীলিম আকাশৰ তলত আছে অনেক দেশ, তাৰ পিছতো তুলনাহীন আপোন এই দেশ। প্ৰাণাদিক ভাল পাওঁ সোণোৱালী শৈশৰ বাৰে বৰণীয়া পথাৰ। স্বৰ্ণীল জীৱনৰ বৰ্ণিল আশা, প্ৰতিটো পুৱাই কঢ়িয়াই নৱ জীৱনৰ নৱ ভকতি। জনতাৰ ৰন্ধে ৰন্ধে অন্ত নহয় অবিৰত যাত্ৰা। বিচাৰি ফুৰো পিতকৈ জীৱনৰ অৰ্থ, প্ৰতিটো কৰ্ম প্ৰতিটো মুহূৰ্ত মাথো আপোন দেশৰ প্ৰতি। ঐক্য আৰু সংহতিৰ এনাজৰীয়ে আনে জীৱনৰ মাদকতা, জীয়াই থকাৰ আনন্দ। মোৰ প্ৰগাঢ় আবেগৰ আনমোল প্ৰকাশ, বিচিত্ৰ দেহৰ অনন্য দৃশ্য, অপৰূপ সৌন্দৰ্যৰ ঐতিহাসিক সমলে সবল কৰে অনুভৱৰ টোপালক। মোৰ সীমাহীন মৰমৰ এই দেশ, কোটি কোটি জনতাই সেৱন কৰা বায়ু পানী মাটিয়ে বান্ধি ৰাখে অনৈক্যৰ মাজত ঐক্য। বিবিধ ধৰ্মাৱলম্বীৰ সমন্বয়ে কঢ়িয়াই মানৱতাৰ মিলন ভূমি। আকাশে বতাহে মিলি আছে সহস্ৰ শ্বহীদৰ কেঁচা তেজৰ কণিকা। ত্যাগ আৰু আত্মবলিদানৰ বিনিময়ত আপোন এই দেশ। পণ লৌহবে মিলি নকৰো খৰ্ব কদাপি, মাতৃভূমিৰ স্বাভিমান, জাতিৰ অৱনতি কিম্বা শংকৰ আজানৰ মিলা প্ৰীতি। ধন্যবাদ।